हेलो नमस्कार मैं रंजन भारतीय स्वागत जानसो अपना मोर यूट्यूब चेनेल और आज एठाई लो फुरीबो गए माने बरसला साइड जाऊँ और बरसलार सापरी आसे सापरी पिने गए अपन देखा अलग माने क्य गए अपना देखा आसोलोन भिडिओ लगे थक और आगले जाऊँ बर्तमान डुमडुमा पार करूँ डुमडुमा पार कर कई किलोमीटर मान जा बरसला तरह बरसला पार कर बरसला एक किलोमीटर मान पार कर गई आम सपरी पा सपरी सीपारे ऊरांग फरेस्ट आज पारे अपना देखा ऊरांग फरेस्ट ब्लग जा आगे इतना बरसला और लगर एजन आसे तार कारण रखी आसो ये अहर लगे आम ऊल जाने सपरी पिने ऊल जा और इंपरा बरसला बजार तो इतने बरसला बजार आते और सन्मुखते बजार लगे आसे आम इतने रखी थको अलग टाइम ये ऊल् जाम और मैं रखी आसो मैं इण आम सीराजुरी है और इतना मामार घर आई मैं आम बरसला मामार घर आई और अभिजीत इतना आम अभिजीतक लो जा बाहर दलंग पार करूँ मैंने बाहर दलंग बहुत बेहतर अवस्था इतने बैक सैक पार हम असुविधा आसे तथापि आम ठेली ठेली पार करूँ अपना देखिसे सके और तल सैडे पुखुरी एट आसे और सन्मुख सपरी ये सपरी और इं रागे जाम अलग और इतने ब्रह्मपुत्र न ब्रह्मपुत्र ने ब्रह्मपुत्र पानी भी जाए बारिषार दिन ब्रह्मपुत्र पानी भी उपचि पड़े ये पूरा इतने मानु घर दुआ नाथा और सपरी तो मानने पिछपिने सपरी आसे और आम बाहर दलंगे बैक पार करूँ और बाहर दलंग अवस्था तो इन भल नए बैक और सैकेले जथेष पार हर कारण जो चारिचकिया पार कर जाए लगे लगे पुखरीत पड़ो तथा नाव आसे ये नाव और ये नाव तो मैं अलग पानी डुबी आसे पचि आसे बस और इतने चाय आसे गोर छी के पार कर ये बाहर दलंग पार करूँ और पार कर आर एन दलंग डेन्जार आसे मैं आगत आई हाँ डेन्जार आसे मैंने आगते आई पाँ और इतना बनाई से ना ठीक ना मैंने ट्रेन पट्टी दो पार कर लगे और ये सपरी तो पूरा इतना और आगसाइडे जाऊँ अलग आगसाइडे गई और भल्क अपना देखा और बैक गई ललो और इपिने पिछपिने सूर्य इन धुनिया जी कि नलब फुरबू मैंने आम गाँवलिया परवेश मैंने आनंद लब आम चार पाँच जन मान आसो और ये सपरी और ये मैं सपरी मानने जी बारिषा दिन अपना ब्रह्मपुत्र पानी पूरा उपचि पड़े ये और ये जी मानुर घर दुआर इपिने चाहे मानुर घर दुआर जीवर आसे सब पानी पानी तल जाए और ये मानुबी बेलेग सैडे जाए आश्रय लगा है चाय आसे सौरा घर से पिछपिने पूरा सपरी और आम दलंग मैंने आर एन दलंग पा इतना लाक दलंग पा मैं आगते आई दलंग इन भल ना भल ना कि बनाब पे ठीक ना मैं आज प्राय एक बस मान आगत आँ
আর এটা গই চাও দলংটো ভাল বনাইছে না বেয়া আছে অবস্থাটো চাও আর মানে কি যোৱা বছৰ আহিছিল মানে বহুত রিক্স মানে দলংটো দুটা ট্রেলর পটরি আছে ট্রেল পটরি আছে সেইখানেদি পার করিব লাগে বাইক সাইক বাইকে যাব সাইকেলে যাব গাড়ি তো না যায় লছ না যায় আর পিছপিনে এই লগৰ দুজন আহে নাই দেখুন পিছপিনে দুজন আহি আছে কিন্তু এতিয়ালৈকে দেখাই পোৱা নাই দেখুন আহি আছে দূরত আছে আর পিছপিনে সানসেট হয়ে আছে দেখা পাইছে কিমান ধুনিয়া এটা আর যদি আমি আগলৈ যাওঁ মানে নদী পার আমার ধনশ্রী নদী পাঁচনৈ নদী পাঁচনৈ নদীটোৰ সন্মুখৰ পৰা যদি সানসেটটো আৰু ভালকৈ দেখাব পাৰিম গৈ দেখাই আছো আমি দলংটো আহি পাইছোঁ আৰু দলঙৰ অৱস্থা আগৰ নিচিনাই আছে দলংটো বনোৱাই নাই এতিয়ালৈকে আৰু দলংটো চাব নেকি চাব বিচাৰিছে যদি এইটো দলং আমি এই দলংটো পাৰ কৰিম এতিয়া বাইক এজন এজনকৈ পাৰ কৰিব লাগিব হ'ব পাৰে ৰাস্তা তিনিটা চাৰিটা আছে কিন্তু চাচোন কিমান ভয়ংকৰ এতিয়া আমি এইখন দলং মানে এইটো দলঙেদি আমি পাৰ কৰিম আৰু ফাৰ্ষ্টতে আমি অংকিতৰ বাইকটো পাৰ কৰিম অংকিতৰ স্কুটিটো পাৰ কৰিম ঐ তই নোৱাৰিবি মই পাৰি কৰিম নাই নাই নোৱাৰিবি ৰিক্স আছে যে ৰিক্স আছে ৰিক্স এটাতো পাৰ হ'ল আৰু নেক্সট মোৰ বাইকখন পাৰ কৰিব আমি গোটেইকেইজন পাৰ কৰিলোঁ এই যি আমাৰ দলংটো মানে ডেঞ্জাৰেছ দলং বুলিয়ে ক'ব পাৰি আৰু ইয়াৰ পৰা আৰু অলপ আগত যাম আৰু পিছপিনে সৰিয়হ খেতিও আছে আৰু তাৰ পিছপিনে মানে আমাৰ পাঁচনৈ নদীটো আছে নদীটোলৈকে যাওঁ লাষ্ট দলংটো পাৰ কৰিলোঁ যিয়ে নহওক ডেঞ্জাৰেছ দলং পাৰ কৰি আহিলোঁ এতিয়া মথাউৰিৰ ওপৰে ওপৰে আহিছোঁ পিছপিনে লগৰ কেইজন আহিয়ে আছে আৰু প্ৰীতম আছে লগতে প্ৰীতম সেইটো মানে প্ৰীতমকে দিছোঁ চলাব মই আৰু পিছপিনে পূৰা চাপৰি পূৰা এইখিনি যি পৰি আছে পূৰা চাপৰি আৰু বাৰিষা বাৰিষাৰ দিনত যদি ইয়াতে আহে আৰু ভুলতো নাহিব মানে পূৰা পানী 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 চাৰিওপিনে পানী আৰু সন্মুখতে সৰিয়হ খেতি কৰিছে দুই চাইডেও সৰিয়হ খেতি খেতিটো মই আপোনালোক দেখাই আছোঁ এইটো সৰিয়হ খেতি এতিয়া আমি এই পাঁচনৈ নদীটো পাইছোঁ আৰু পাঁচনৈ নদীটোৰ কাৰণে অলপ তলত যাব লাগিব লাহে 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 ইয়াতে সুবিধা কেইটামান আছে মানে মাছ ধৰাৰ সুবিধা আছে নাও আছে আৰু আৰু পিছপিনে পিছপিনে কি আছে আপোনালোকক দেখাই আছোঁ দেখাই আছোঁ নকওঁ ডাইৰেক্ট দেখাই আছোঁ পিছপিনে কি আছে তো আহি পালোঁ আৰু ইমান ধুনীয়া ঠাই আপোনালোকে দেখা নাছিলে আগত আৰু এইখিনিত আহিলে আৰু লগৰ কেইজনো আহি পালে আৰু আৰু এই ঠাইটোৰ নাম কি আছিল গোসাঁইঘাট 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 আৰু ইয়াতে পিকনিক প্লেচ বুলিও ক'ব পাৰি ইয়াতে পিকনিক চিকনিক খাই আৰু সূৰ্য পিছপিনে আৰু মই কৈছিলোঁ আপোনালোক নদী পাৰ গৈ মানে আমাৰ পাঁচনৈ নদীটো গৈ আপোনালোক সূৰ্য যি অস্ত যোৱা ছবিটো দেখাই আছোঁ এই চাব পাৰে ইমান সৰু আৰু পিছপিনে পিছপিনে যি আছে ওৰাং ফৰেষ্ট আছে আৰু মই আপোনালোকক কৈছিলোঁ যে কিবা এটা দেখাম বুলি সেইটোৱে ওৰাং ফৰেষ্টটো ইয়াৰ পিছপিনে মানে এই পাঁচনৈ নদীটোৰ পিছপিনে ওৰাং ফৰেষ্ট এইখিনি গোটেইখিনি আমি সেইফালে নাযাওঁ সেইফালে এতিয়া বাঘ আৰু হাতী ওলাব পাৰে ঠিক নাই মানে সন্ধিয়া টাইমত ওলাই আমি সোনকালে ইয়াৰ পৰা পাৰিলে ওলাই যাম আৰু এতিয়া পাঁচনৈ নদীটো আহি পাইছোঁ আৰু মই যেনেকুৱা আপোনালোকক কৈছিলোঁ ঠাইটো ইমান ধুনীয়া ঠাই কিহৰ কাৰণে ঠাইটো ধুনীয়া মানে ইয়াতে পিকনিক প্লেচ কৰিব পাৰি আৰু সন্মুখ ইয়াতে কেইদিনমান আগতে বাঘো ওলাইছিল আৰু বাঘ আৰু হাতী ওলাই থাকে এই ঠাইটোত কাৰণ ইয়াতে পিছপিনে যে আমাৰ ওৰাং ফৰেষ্টটো মানে ওৰাং ফৰেষ্ট ওপৰ চাইডে কিমান সেইটো কি ঈগলে হয় নেকি ঈগল চৰাই উৰি আছে আৰু এতিয়া
ভাল বস্তু এটা আপোনালোকক দেখাইছো, এইটো চাওক নাও। আৰু নাওটো নতুনকৈ বনাইছে, ইয়াতে এতিয়া নুঠো বাৰু। এইটো নদী, আমাৰ পাঁচমৈ নদীটো, আৰু সন্মুখতে ইহঁতে আল্লাহ চালে ফটো শ্বুট ষ্টাৰ্ট কৰিলেই, ফটো শ্বুট আৰম্ভ কৰিছে। ঐ নালাগে নালাগে, উঠিব নালাগে, বেলেগৰ নদ নাৱত কিয় উঠিব লাগে, পাৰ্মিশ্যন লৈ ল'ব লাগে আগতে। আৰু প্ৰীতমে ইয়াতে আহি লগে লগে ঠাইটো মানে ইয়াতে আমাৰ কেইজন মানে মই আগতে আহিছোঁ, অভিজিতো আগতে আহিছিল, মই ভালকৈ চিনি পাওঁ বাৰু, ঠাইটো ভালকৈ চিনি পায় অভিজিতে। আৰু আমাৰ লগত যি তিনিজন আহিছে, প্ৰীতম, অংকুৰ আৰু অংকিত, ঠাইটো চাই কিনে বহুত মানে ভাল পাইছে, কাৰণ এনেকুৱা ঠাই ইহঁতে দেখাই নাছিল এতিয়ালৈকে। আৰু সন্মুখতে এই গছবিলাক যিয়া চাই আছে, জংঘলটো মানে ফৰেষ্টটো যি চাই আছে, তাতে বাঘ ওলাইছিল আজিৰ পৰা প্ৰায় এক বছৰমান আগত। আৰু বাঘ হাতী, কাৰণ ওৰাং ফৰেষ্টটো লগতে আছে, সেইকাৰণে বাঘ হাতী ওলোৱাটো জানিবই লাগে আৰু নিজে। আৰু নাৱত নাৱত মই অলপ উঠি চাওঁ নেকি, ন নাৱত উঠি লওঁ নেকি অলপ, আজিলৈকে আজিলৈকে জীৱনত নাৱত উঠি পোৱা নাই, কিন্তু আজি প্ৰথম নাৱত ভৰি দিম। আৰু এইখন নাও, নাৱত পানী ভৰ্তি হৈ আছে বাৰু, প্ৰথম নাৱত উঠিলোঁ প্ৰথমবাৰৰ বাবে, আৰু যথেষ্ট ভাল লাগিছে। হ'ব পাৰে ইয়াতে মানুহ মানে কি মান নাৱৰ গৰাকীজন নাই ইয়াতে, নহ'লে তেওঁ থাকিলে অলপ ভিতৰলৈ গ'লো হয়, পাৰলৈ গ'লো হয়। আৰু ইয়াতে ঐ মাছ, ঐ মাছ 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 ইয়াতে মানে এইটো পুখুৰী টাইপ নহয় জানো, এইটো ব্ৰহ্মপুত্ৰ এৰা কুটি বুলি কয় যে। আৰু এই পিছপিনে মাছো আছে, তাৰপিছত কি মানে এইটো এৰা খুটি বুলি কয় যে, ব্ৰহ্মপুত্ৰৰ লগত কানেক্টেড আছিল মানে আগত, এতিয়া এইটো এটা বিল নিচিনা হৈ গৈছে আৰু। অঁ, তো পাঁচনৈ নদী বা ব্ৰহ্মপুত্ৰ এৰা খুটি বা আপুনি বিল কিয়ে দিয়ে ভাবক, কিন্তু ঠাইটো পিকনিক প্লেচ যিহেতু। আৰু দেখালোঁ যিমান পাৰিলোঁ আপোনালোকক, আৰু নাৱে নাও সন্মুখত নাও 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 লৈ আহিম আকৌ এবাৰ, আৰু যদি আৰু আপোনালোকৰ আশীৰ্বাদ পাই থাকোঁ, ভালকৈ আশীৰ্বাদ পাই থাকোঁ, তেতিয়ালৈকে আকৌ এবাৰ এইখিনি লৈ লৈ আনিম। আৰু নাৱত হ'ব পাৰে, নাওটো মানে আমাৰ পাৰত আছে, ইয়াতে উঠি ভাল লাগিছে। আৰু এইখিনিয়ে আৰু, এইখিনি দেখাবৰ কাৰণে মই ইমান দূৰত আপোনালোকক মানে এইখিনি দেখাবৰ কাৰণে আপোনালোকক ইমান দূৰলৈ লৈ আহিছোঁ। আৰু অংকিতে ইয়াতে প্ৰথমবাৰ আহিছে, আৰু প্ৰথমবাৰ আহি লাগিছে জেগাটো, বহুত ভাল লাগিছে বোলে, মজা বাবৰ জেগা,